সকলোকে মোর আন এটি ব্লগ লৈ আপোনালোকক স্বাগতম জানাইছো। মই গৈ আছো এতিয়া দিদি ওচৰলে আৰু এয়া হাতত মোনা লৈ গৈছো, শাক পাচলি মোনা, কাৰণ আমাৰ শাক পাচলি ইমান খোৱা নহয়, সেইকাৰণে থকাখিনি লৈ আহিছো। আৰু মই তেখেতৰ পৰা নিম আলু, আলু আৰু আচাৰ। মই দিদি ৰুম পালোহি, এতিয়া দেখ লিয়া কিয়া মুঝে পালোহি। এতিয়া ৰসুন গুচাই আছো, এয়া দেখিছেনে ৰসুন, আৰু দিদি খাই আছে ভাত। আৰু এতিয়া মই ৰসুন আৰু আদা বিচাৰ, আদা অকণমানিহে আছে, আদা মানে দোকানখন চাইছিলোঁ কিন্তু আদা নাপালোঁ, দোকানখন নাছিলে, সেয়া এডোখৰ আছে। এইখিনি মোৰ ওচৰত মানে মিক্সাৰ নাই, মিক্সি নাই, সেইকাৰণে মানে ইয়াতে খুন্দি কিনে গুড়া কৰি কিনে লৈ যাম। ইমান জলদি জলদি গুচাইছে দিদিয়ে, মই পৰাই নাই, হাতেৰে তাকো মই কটাই লৈ গুচাব পৰা নাই, হাতেৰে ইমান জলদি জলদি গুচাইছে। আমি গুচাই লওঁ, তাৰপিছত লগ পাইছোঁ, বাই বাই। নবি হাই, কান দেখো কান, হাই স্নুপি। ই নেই নেই, যাও ভাগ, যাও প প প প প প। মানে হেৰি তেলেংগুত পাওঁ বুলি কয় যাহাতোক। হৈ গ'ল ৰসুন গুচোৱা, এতিয়া পেষ্ট কৰাও হৈ গ'ল, ডাব্বা অ'কে। মোক দিলে আচাৰ, আচাৰ নিবলৈ আহিছিলোঁ যেতিয়া, আচাৰ দিলে, এইটো পূৰা ডাঙৰ এটা ডাব্বা দিলে, আৰু এইটো এটা মাজু এটা দিলে, আৰু এইটো এটা সৰু দিছে, তিনিটা তিনিটা। আচাৰ এতিয়া মানে খোৱাতহে মজা, আৰু আচাৰখিনি হেৰি ৰদুন ৰদুনহে লাগিছে, ৰচুন আচাৰ কা মানে মই হেৰি নানিলোঁ, ডাব্বা নানিলোঁ, দিদি পাই লৈ লৈছোঁ, আকৌ দিদি মাৰোঁ কিনা দৰকাৰ হয়। মেৰে পাছে ডাব্বা বহুত, মই ভুল গেই কে, এতিয়া আচাৰ খামেই আৰু ঘৰত গৈ। এতিয়া আমি অলপ ওলাই আহিছোঁ খোজকাঢ়িবলৈ, গধূলিয়ে হ'ল, কেইটা টাইম হয়, 5:28 হ'ল। আমি অকণমান খোজকাঢ়িবলৈ আহিছোঁ, বতৰ বেয়া, চিপ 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 চিপকৈ বৰষুণো দিছিলে অলপ আগত, সেইপিনে ক'লা কৰি আছে, সেইপিনে ক'লা। এ ফিউ মোমেন্টছ লেটাৰ, আজি আমি বজাৰলৈ আহিছোঁ, আৰু কি কি লওঁ দেখাই আছোঁ আপোনালোকক। ইয়াত বহুত ধুনীয়া ধুনীয়া বস্তু আছে, অলপ সস্তাতে পোৱা যায়, মই এইবিলাক যিমান পিন্ধি আছোঁ ইয়াৰ পৰাই লোৱা, কিন্তু এখন এখন হেৰি মেঘালয়ৰ পৰা লোৱা। বাইদেউ বজাৰ কৰিবলৈ আহিছে, বৰষুণে আহিলেও বৰষুণ দি আছিলে পিছে, এতিয়া 7টা বাজিবলৈ হ'ল, 7টা বাজিবলৈ 15 মিনিট আছে, বৰষুণে দিছে, কি কওঁ বৰষুণে দিছে যে, বজাৰ কিন্তু কিনিবলৈ অহা নাই, চাবলৈহে আহিছোঁ, ভাল লাগিলে কিনিম আৰু, কাৰণ কিনা বজাৰ আহিলে কিনা হয়েই।
এবাৰ ভাবিছো নিকিনো কি বেগ হ্যাঁ ভালো টেন লাইট কেমন ভালিছে ভালিছে ন বিছনার কাষে কাষে লোক লেহেঙ্গা পেন্ট এইবিলাক কাপড়া এইবিলাক কাপড়া এইবিলাক সোয়েটার সোয়েটার ধুনিয়া লাগছে চ না গলিত সকল কাপড়ে পায় বরষুণ দিছে কারণে হেৰি টিপাল পাৰি থৈছে ওপৰত এইবিলাক সানগ্লাছ সানগ্লাছ লাগে নেকি বহুত দেৰি পাছত মই পেণ্ট চাইছোঁ পেণ্ট দুটা ললোঁ ট্ৰেকশ্বুট পেণ্ট 250 টকাত দুটা হয় এটা এটা দেখ 250 টকা চেঞ্জ কাই কো কৰনা হ্যাঁ পেছা দে দিয়া নাই দিয়া নেক্সট টাইম আনা জৰুৰী নকি এই সোৱালী হয় নকি গেলো সোৱালী মানুহ হোৱাৰ এটা কাৰণে ভাল কাপোৰ মানে কিনি থাকিব পাৰি বিয়া হোৱা পাছতো মানে মদাটোৱে মাইকীকে কাপোৰ কিনি দিয়ে মদাটোৱে এতিয়ালৈকে কাপোৰ পোৱাই নাই অ' মোক দুটা পেণ্ট কিনি দিলে ট্ৰেকশ্বুট পেণ্ট কিন্তু নিজে এতিয়ালৈকে একো এটা কিনাও নাই আৰু অঁ আৰু ইয়াত মানে গলিয়ে গলিয়ে অকল ছোৱালী মানুহে কাপোৰে বেছি আছে ল'ৰা মানুহৰ কাপোৰ খুব কম মানে এইবিলাক এইবিলাক ছোৱালী এইবিলাকো লেডিজ সব মানে বেছিভাগ লেডিজৰ কাপোৰ পোৱা যায় জেন্সৰ খুব কম কোন দিছে যদিও ইমান গৰম পেলাইছে গোটেই ঘাম ওলাই গৈছে মানে বৰষুণ দিছে যদিও গৰম ন ব্লেজাৰ এই নাই এটা সব সামৰিছে বৰষুণ দিছে কাৰণে সব টিপাল পাৰি দিছে ইমানো জোচে নাই দিয়া মানে চিপচিপকে পৰিছে আৰু এইটো চাইডত আছে আহা গ জলদি এইবিলাক সব আপোনাৰ 500 টকাৰ ভিতৰত কাপোৰ পাব সব মুঠতে 100 টকা 200 টকা বেছিভাগ মানে 100 টকা 200 টকা এইবিলাক যিমান ভিৰ দেখিছে এইবোৰ সব ঠেলাৰ দোকান মানে কাপোৰৰ দোকান এইটো এটা দাম কিমান 9000 এইটো দাম 9000 অ খেল ৰাখা হে খেলিছে মোৰ দুপাতাখনৰ লগত আমাৰ ইমি নিচিনা মুখখন কিন্তু গাটো নহয় আৰু অ কিয় দোকান মে কবা বেয়া গৰম
That's all. Yeah, can do, can do. Rot. Ghurar rot. Kya kiba ta khay aru ghor jao ebilak sob fast food or dukan street food. Eto golit mane sob ebilake pay fast food street foods. Etia kham ami porotha. No, porotha na murot porotha dekhisu. Etia porotha kham. Porotha mane ama Dibrugarh ki heri hotel. Ekhon ki hotel asile re nam pahar gosu. Imane gorom lagile moi edo hei to khuli lalu blazer to khuli lalu mo aro threading koribole ase pura ulai gol threading aro ala ulai lok etia nokoru aro sandal ejo kinilu sandal